গুড মর্নিং বন্ধুসকল, স্বাগতম জানাইছো মই নতুন ইউটিউব চেনেল। আজি এটা নতুন ভিডিওলৈ আপোনালোকৰ আগত আহিছোঁ বহুদিন পিছত। চাই থাকক আপোনালোকে ভিডিঅ'টো শেষলৈ, যদি ভাল লাগে কমেণ্ট কৰি দিব। আজি মানে বহুদিন পিছত মই ঘৰ যাব ওলাইছোঁ, ছুটি পালোঁ, ভাল লাগি আছে মনটো। ঘৰত যাম বুলি বিহু চাম আৰু সকলোকে ৰঙালী বিহুৰ শুভেচ্ছা থাকিল মোৰ তৰফৰ পৰা। চাই থাকক আপোনালোকে শেষলৈ ভিডিঅ'টো। এয়া মই বেগ পেক কৰিলোঁ, দুটা বেগ, দুটা বেগ আছে, এটা হেণ্ড বেগ, এটা লেগেজ। এটা লৈছোঁ আৰু কিবা কিবি কেণ্টিনৰ বস্তু। চাই আপোনালোকে এয়াৰপৰ্টৰ মাৰ্কেট পালোহি। এতিয়া ভাবি আছোঁ কিবা লওঁ আৰু ঘৰলৈ যাওঁ, যিহেতু কিবা লৈ যাওঁ। তাকে চাই আছোঁ কি লওঁ। এয়াৰপৰ্ট আগৰ পিনে এণ্ট্ৰি কৰিলোঁ এয়াৰপৰ্টত। এতিয়া এয়া চাওক, বহুত দীঘল লাইন হৈ আছে, লাইনত থিয় দি আছোঁ আৰু, নাজানো কিমান টাইম লাগিব। লেগেজ চেক ইন কৰি আহি পালোঁ এয়াৰপৰ্টত, পালোঁ আৰু এণ্ট্ৰি কৰিম এতিয়া এয়াৰপৰ্টৰ ভিতৰত মেইন। এয়া শ্ৰীনগৰ এয়াৰপৰ্ট। এণ্ট্ৰি কৰিলোঁ গেটত, এতিয়া 5 নম্বৰত আছে মোৰ ফ্লাইট, 5 নম্বৰ গেটত। 5 নম্বৰলৈকে যাই আছোঁ খোজকাঢ়ি, কিছুতো নাই পালোঁ, জাষ্ট তাতে যাই অকণমান বহি। এইবাৰ 9:35 ফ্লাইট আছে মোৰ ইণ্ডিগ'ৰ পৰা দিল্লী, দিল্লীৰ পৰা আৰু গুৱাহাটী। চাই থাকক আপোনালোকে জাৰ্ণিটো, এনজয় কৰক। এইখন আমাৰ ফ্লাইটখন, যাম এতিয়া উঠিবলৈ, এইপিনে যাই আছোঁ এইপিনে। এতিয়া দিল্লীলৈ 1 ঘণ্টা 45 মিনিটৰ ৰাস্তা আছে, দিল্লী গৈ পাম। তাৰপিছত দিল্লীৰ পৰা আকৌ টাৰ্মিনেল থ্ৰীত যাব লাগিব, টাৰ্মিনেল থ্ৰীত যাব লাগিব। তাৰপিছত দিল্লীৰ পৰা আকৌ গুৱাহাটী, 2 ঘণ্টা 15 মিনিট লাগিব দিল্লীৰ পৰা গুৱাহাটী। এতিয়া দিল্লী পালোহি, দিল্লী বাপ, ইমান গৰম লাগিছে একদম, মানে নোমাৰ লগে লগে মানে গৰমে গৰম একদম। এতিয়া আৰু যাই আছোঁ ৰ গুৱাহাটী, ফ্লাইটখন টাৰ্মিনেল থ্ৰীত আছে, তাতে চাই থাকক আপোনালোকে। এতিয়া আমি টাৰ্মিনেল থ্ৰীলৈ যাই আছোঁ, টিকেটৰ লোক আছোঁ, টাৰ্মিনেল থ্ৰীত গৈ আছোঁ। তাতে আকৌ আমাৰ নেক্সট ফ্লাইটখন আছে গুৱাহাটীৰ ফ্লাইটখন, টাৰ্মিনেল থ্ৰীতে আছে, তাতে লাগে 10 মিনিট লাগিব ইয়াৰ পৰা যাওঁতে। দিল্লী পালোঁ, দিল্লী টাৰ্মিনেল থ্ৰীত পালোঁ দিল্লী। এতিয়া গৈ আছে, আমাৰ ফ্লাইটখন ৰখি আছে চাগে আমাৰ কাৰণে, তাতে যাই আছোঁ। তাতে হওক গুৱাহাটী পালোঁহি। এতিয়া বেগটো লৈ কেনে যাওঁ আৰু ঘৰৰ পিনে ওলাই। ভাল লাগি আছে কিবা এটা অসমত আহি পাই, নিজৰ মাটি, জন্মভূমি, সেয়াই আৰু।
গুৱাহাটী পায়ে বিহু পালো আৰু কেনে ভাল লাগিল মনটো। আৰু বিহুৰ প্ৰগ্ৰাম আপোনালোকৰ তাতে কেতিয়া কেতিয়া হ'ব কৈ দিবচোন, যদি পাওঁ চাবলৈ যাম আৰু বিহু বুলি। ফাইনেলি ঘৰ আহি পালোহি, এতিয়া বাজিলে 11টা, মৰ্ণিং 4টা বজাতে ওলাইছিলোঁ, এতিয়া 11টা পালোঁ, ৰাতি হওক কি কৰিম আৰু, যি হওক এদিনতে পাইছোঁ, ভাল লাগিল ঘৰত আহি। আৰু এতিয়া গা পা ধুই ল'লোঁ, আহি কেনে এতিয়া শুই যাওঁ আৰু, টোপনিও লাগিছে, ভাগৰ লাগিছে, বহুত দূৰৰ পৰা জাৰ্ণি কৰি আছোঁ, যিয়ে নহওক এদিনত পায় ন, আজিকালি মানে এনেকৈ মানে ফ্লাইটত জাৰ্ণি কৰি এইটোৱে ভাল আৰু, যিমান দূৰ হ'লেও মানে পটককৈ সোনকালে মানে পাই যায়। আগতেতো মানুহবিলাকে ট্ৰেইনতে একদম কৰিছিলে, বিশেষকৈ ডিফেন্সৰ মানুহবিলাকে, বাকীতো বিজনেছবোৰক সেইবোৰ নাজানো, সেইবোৰ পইচা টকা পইচা থাকিব পাৰে, কিন্তু ডিফেন্সৰ পৰা আগতে ট্ৰেইনতে আহিছিলে কেতিয়াবা, এতিয়াহে ফ্লাইটত আহি আহিছে। আমি আৰু দূৰ বুলি ফ্লাইটতে আহোঁ, নহ'লে ওচৰলৈতো ট্ৰেইনতে আহি যাওঁ, সেইকাৰণে যি নহওক পালোহি এদিনটা, ভাল লাগিল। আৰু নুমি একদম মানে বিহু পালোঁ ন, মনটো একদম ভাল লাগি গৈছে কিবা এটা, মানে আহিয়ে বিহু চাব পালোঁ, মজাই বেলেগ বিহু। আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছিলোঁ, আৰু যিসকলে মোৰ চেনেলটো নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো দবাই দিব।